আজি আছো আদৰাচৰ শ্বুটিঙত, মনৰ ঘৰত। মনৰ যিখন ঘৰ দেখায় সেই ঘৰখনত শ্বুটিং চলি আছে। চাওকচোন ঘৰখন ইমান বেছি ধুনীয়া হয়, এটা এটা বস্তু ধুনীয়া ঘৰখনৰ। এফালে সীমাবাই শ্বুটিং কৰি আছে, চৰ্টি আছে, আৰু এফালে আজি ৰাহুল দা আহিলে। ৰাহুল দা এজন বহুত ভাল ফটোগ্ৰাফাৰ হয়, চিনি পাই চাগে আপোনালোকে। আৰু তেখেতে ষ্টিল ফটো তুলিবৰ কাৰণে আহিলে আজি আমাৰ শ্বুটিঙত। আৰু এইফালে বিৰাজ দা, এয়া মীনাক্ষী বা আৰু ৰূপালী বা, চিনি পাইছে চাগে যদি চিৰিয়েলখন চাইছে। বহুত খেলিমেলি হৈছে বাইদেউ, অফিচত এনেকুৱা এটা কণ্ডিশ্যন যে মই কেতিয়াও আগতে মই দেখিয়ে পোৱা নাই। কি হৈছে ভালকৈ কোৱাচোন, এনেকুৱা ফোনত কৈ আপোনাক মই শেষ কৰিব নোৱাৰিম বাইদেউ। বাইদেউ এয়া আজি আমাৰ শ্বুটিঙৰ লাঞ্চত আছিলে মাছ, যিহেতু আজি মানে লাঞ্চটো লাঞ্চত একো নাছিলে, মানে দালি ভাজি এনেকৈ আছিলে, কিন্তু চবৰে কিবা এটা খাব মন গ'ল যিহেতু বিৰাজ দাই আমাক মাছ খোৱালে আজি। এয়া ধনজিতে শাক কাটি আছে, এফালে মাছ ভাজি থকা হৈছে, শাকেৰে আজি মাছ খাম। চাওকচোন এখন ফটো কাৰণে ইমান কি কি কৰিব লগা হৈছে, দেখাত বহুত ইজি যেন লাগে কিন্তু কামবিলাক ইমান বেছি ইজি নহয়, বহুত কষ্ট কৰিব লগা হয় এখন ফটো বা এটা চিনি। আজ
তুমি নতুনকে অহা কারণে ইমান বিলা বস্তু খুয়াইছো আমি আজ Oh, I see.